শিবসাগৰৰ পৰ্যটন ক্ষেত্ৰত যোৱা জানুৱাৰী মাহত সংযোজিত হৈছিল এটা হেৰিটেজ মিউজিয়াম। ঐতিহাসিক জয়সাগৰ পুখুৰীৰ পাৰত অৱস্থিত স্বৰ্গদেউ ৰুদ্ৰসিংহ উদ্যানত প্ৰতিষ্ঠা কৰা হৈছিলে হেৰিটেজ মিউজিয়াম কমপ্লেক্স। বিধায়ক অখিল গগৈ নেতৃত্বত স্থাপন কৰা এই হেৰিটেজ মিউজিয়াম কমপ্লেক্স এতিয়া পৰ্যটকৰ বাবে হৈ পৰিছে আকৰ্ষণৰ কেন্দ্ৰ। কিন্তু কিয় দৰ্শনাৰ্থীৰ ভিৰ বাঢ়িছে ৰুদ্ৰসিংহ উদ্যানস্থিত সংগ্ৰহালয়লৈ? কি আছে সংগ্ৰহালয়টোত? এই উদ্যানখনৰ নাম হ'ল ৰুদ্ৰসিংহ উদ্যান আৰু এই উদ্যানখনৰ এটা পাৰ্ট হৈছে ৰুদ্ৰসিংহ উদ্যানৰ হেৰিটেজ মিউজিয়াম কমপ্লেক্স। ৰজাদিনীয়া কিছুমান সমল ইয়াত সংগ্ৰহ কৰা হৈছে। হয়, আহোম ৰাজত্বকালৰ আৰু ব্ৰিটিছ শাসনকালৰ কেতবোৰ সম্পদেৰে পৰিপূৰ্ণ হৈ আছে সংগ্ৰহালয়টো। আছে অসমীয়া সংস্কৃতিক চহকী কৰা বহু সমল, দৰ্শকৰ বাবে সজাই থোৱা আছে ক্ৰমান্বয়ে হেৰাই যাব ধৰা অসমীয়া সমাজ জীৱনৰ সৈতে ওতঃপ্ৰোতভাৱে জড়িত কেতবোৰ সামগ্ৰী, সাঁচিপাতৰ পুথি, আহোম যুগৰ অস্ত্ৰ শস্ত্ৰ, বিভিন্ন সময়ৰ মুদ্ৰা, শিল্পী সুজিত বৰুৱাই নিৰ্মাণ কৰা মুখা সংৰক্ষণ কৰিছে হেৰিটেজ মিউজিয়াম কমপ্লেক্সত। ইয়াৰ উপৰিও আছে গোঁসাই দোলা, বৰটোপৰ গুলি, কৰ্দহীৰা ইটা, শিলৰ বাতি, হেংদাং ধৰোৱা শিল আদি নানান সমল। আপুৰুগীয়া সম্পদৰে চহকী সংগ্ৰহালয়টোত বজাই ৰখা পৰিষ্কাৰ পৰিচ্ছন্নতায়ো সৌষ্ঠৱ বৃদ্ধি কৰিছে। এই হেৰিটেজ মিউজিয়ামত আমি আহোম ৰাজত্বৰ সময়ৰ যত দূৰ পাৰোঁ প্ৰত্যেকটো ঐতিহাসিক সমলক ইয়াত আমি প্ৰতিষ্ঠা কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ। ইয়াত আহোম ৰজাদিনৰ মূল্যৱান মুদ্ৰাসমূহৰ সংগ্ৰহ আছে। ইয়াত আপুনি প্ৰমত্ত সিংহৰ দিনৰ মুদ্ৰা সংগ্ৰহ পাব, ৰুদ্ৰসিংহৰ দিনৰ মুদ্ৰা সংগ্ৰহ পাব, শিৱসিংহৰ দিনৰ মুদ্ৰাৰ সংগ্ৰহ পাব। তাৰোপৰি আহোমসকলৰ যিবিলাক তেওঁলোকৰ পুৰণা অস্ত্ৰ শস্ত্ৰ আছিলে, শিলৈ হওক বা বৰটোপৰ গুলি হওক বা বাৰুদত ব্যৱহাৰ কৰা যিবোৰ খাৰ আহোম ৰজাৰ দিনৰ, সেইসমূহৰ সংগ্ৰহ আমি ইয়াতে ৰখা হৈছে আৰু হেংদাঙৰ সংগ্ৰহ আছে। ইয়াৰোপৰি ৰজা দিনৰ যথেষ্ট সম্বল আমি ইয়াতে সংৰক্ষণ কৰিবৰ কাৰণে সক্ষম হৈছোঁ। তাৰোপৰি আছে এটা মুদ্ৰা সংগ্ৰহালয়। মুদ্ৰা সংগ্ৰহ ক'লোৱেই যে আহোমসকলৰ পুৰণি মুদ্ৰাৰ পৰা আৰম্ভ কৰি আমাৰ ভাৰতবৰ্ষৰ স্বাধীনতাৰ পূৰ্বৰে পৰা এই সাম্প্ৰতিক সময়লৈকে বিভিন্ন ধৰণৰ মানে গুৰুত্বপূৰ্ণ মুদ্ৰাসমূহৰ সংগ্ৰহ আছে। তাৰোপৰি সাঁচিপাতৰ পুথি আছে। ইয়াৰ আমাৰ অন্যতম গুৰুত্বপূৰ্ণ কথাটো হৈছে আহোমসকলৰ টাই ভাষাত লিখা সাঁচিপাতৰ পুথিৰ সংগ্ৰহ আছে। ইয়াত চাব পাৰিব বিভিন্ন ধৰণৰ 15 শতিকা 16 শতিকাৰ পুৰণা পুৰণা এই সাঁচিপাতৰ পুথি আদিৰ সংগ্ৰহ আছে। যথেষ্ট সংখ্যক পৰ্যটক আৰু ইয়াতে ভ্ৰমণাৰ্থীৰ আমি মৰম আৰু আদৰ লাভ কৰিবলৈ সক্ষম হৈছোঁ। বিদেশী তাৰমানে বিভিন্ন দেশৰ ফৰেন টুৰিষ্টসকলক আমি পাইছিলোঁ। জাৰ্মানীৰ পৰা অহা পাইছিলোঁ, অষ্ট্ৰেলিয়াৰ পৰা অহা পাইছিলোঁ, ইউৰোপৰ বিভিন্ন কাণ্ট্ৰিজৰ পৰা অহা পাইছিলোঁ আৰু ভাৰতবৰ্ষৰ বিভিন্ন ঠাইৰ পৰ্যটকসকলতো এতিয়াও আমাৰ ইয়ালৈ আহি আছে, আগমন ঘটি আছে। কেইবাগৰাকী থলুৱা যুৱক যুৱতীৰ কৰ্মসংস্থাপনৰ বাটো মুকলি কৰা সংগ্ৰহালয়টো পৰিদৰ্শন কৰি পৰ্যটকসকলে সন্তোষ প্ৰকাশ কৰাৰ লগতে সংগ্ৰহালয়টো প্ৰতিষ্ঠাত উদ্যোগ লোৱাসকলৰ শলাগ লৈছে। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, ৰিপৰ্টছ লোকেল 18।